সুপ্রভাত, গুড মর্নিং এভরিওয়ান। আর বহুদিনের মাজত এনেকে আহিলো, মানে এনেকে রাতিপুৱাৰ পৰা ভিডিও বনালো, মানে বহুতে ইচ্ছা গৈ আছিল এনেকে ভিডিও বনাবলে, মানে বহুত দিন হল, তো এদিন দুদিন হলে মানে বহুত দিন নিচিনা লাগে, তো আজি আহিলো, তো সেইকাৰণে মানে বহুতে মানে মনটো বেলেগ হৈ আছে আৰু এক্সাইটেড হৈ আছো পুরা ভিডিও বনাবলে। আজি দিনটো ৰাতিপুৱাৰ পৰা যেহেতু ষ্টাৰ্ট কৰিছো আৰু কালি বনাইছো, যদিও ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰা নাছিলো ভিডিওটো, সেইকাৰণে পুরা এক্সাইটেড হৈ আছো। ৰাতিপুৱাৰপৰা কেনেকৈ ভিডিঅ' বনাম, কি বনাম, মানে তেনেকৈ মানে ভাবি ভাবি মই কামবিলাক কৰি আছোঁ। আৰু ৰাতিপুৱা উঠিয়ে আকৌ বাচনখিনি মাজিলোঁ, ইয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে, আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু লাইক কৰিব, কমেণ্ট কৰিব, আৰু সোনকালে মোক 3K যেন কৰি দিয়ে, প্লিজ প্লিজ আপোনালোকক কৈছোঁ। তো ভিডিঅ'টো আপোনালোকে চাই থাকিব। আৰু ইফালে মই ৰাতিপুৱাৰ চাহ বনাই ললোঁ, এতিয়া বিছনাখন তুলি আছোঁ, এনেকৈ মানে ভিডিঅ' বনাব পৰা নাই ন, বিছনা তোলা, বাচন বৰ্তন মজা, চোতাল সাৰা, এনেকৈ বহুদিন হ'ল এনেকৈ ভিডিঅ' নবনোৱা। তো বহুদিন মানে 4-5 দিন হৈছে, এনেকুৱা লাগিছে যে এমাহ দুমাহ হ'ল নেকি, তেনেকুৱা যেন লাগিছে। তো এতিয়া ভাল লাগিছে আৰু এনেকৈ ভিডিঅ' বনাব পাই, মনটোও ভাল লাগে এনেকৈ বনাব গ'লে, আৰু এক্সাইটেড হৈ থাকোঁ ন পুৰা, মানে ৰাতিপুৱাৰ পৰা কেনেকৈ ভিডিঅ' বনাম, তো সেইটোৱে বহুত ভাল লাগে। মানে যিদিনা ৰাতিপুৱাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সেইদিনাখনৰ পৰা বহুতেই ভাল লাগে মনটো। হে এভৰিওৱান, আৰু এতিয়া মই আছোঁ পিছফালে, ভাবিছোঁ চাগে পিছফালেনো বহি বহি কি কৰি আছে ঘৰৰ পিছফালে, মানে মই কি কৰিম, কাম কৰিবলৈ ওলাইছোঁ। মানে এইখিনি দেখিছে এই পিছফালখন, মানে ৰাখিবিলাক এয়া দেখিছে, সেইদিনাখন মানে মোচা হৈছিলে, তো ভালকৈ এয়া ফাটি ফাটি গৈ আছে, তো মই ভাবিছোঁ এইখিনি ভালকৈ মুচি দিওঁ আৰু পানী আৰু মাটি অকণমান গুলি, মানে সেইদিনাখন কিবা পথাৰৰ মানে পানীবিলাক শুকালে যে তাৰ মানে অকণমান বোকা নিচিনা আছিলে, তো সেইবিলাক উঠাই আনি আনি ইয়াত দিছোঁ এনেকৈ হাজবেণ্ড আৰু মই মানে দিছোঁ। তো আজি ভাবিলোঁ মই অকণমান পানী আৰু মাটি, ভাল মাটি আৰু গুলি, তো ইয়াৰ ওপৰে ওপৰে অকণমান মুচি দিওঁ, তো সেইকাৰণে আহিলোঁ আৰু পিছফালে। তো আপোনালোকৰ আগতে শ্বেয়াৰ কৰিম, তো আপোনালোকে চাই থাকিব আৰু ভিডিঅ'টো লাষ্টলৈকে। তো এইফালে মই মাটি পানী গুলি ললোঁ আৰু এয়া ভালকৈ মুচি ল'ম, দেখিছে ফাটিছে, এবাৰ মোচা হৈছে যে সেইকাৰণে ফাটিছে, আৰু এবাৰ মুচি দিলে ওপৰে ওপৰে ভাল হৈ যাব। আৰু মানে বাৰিষাৰ দিন আছিল যে সেইকাৰণে মোচা হোৱা নাই, এতিয়া যিহেতু শুকান দিন, ঠাণ্ডাৰ দিন আহিছে, একো নহ'ব, তো সেইকাৰণে মানে ভালকৈ মুচি লৈছোঁ, তেতিয়া ভালো লাগিব দেখিবলৈ। সদায় মোচাটো সম্ভৱ নহয়, এদিন দুদিন পিছত, মানে এদিন দুদিন নহয়, দিন 4 দিনৰ পিছে পিছে মানে মূৰে মূৰে মুচিব লাগিব, তেতিয়া ভাল হৈ থাকিব। আৰু বাৰিষা আহিলে একেবাৰে বেয়া হয়, বৰষুণ দিয়ে, তাৰপিছত জংঘল গজে, তো ভাল নালাগে। আৰু এনেকৈ এতিয়া ঠাণ্ডা দিন যে ভাল লাগিব মুচি থ'লে, সেইকাৰণে মানে মুচি আছোঁ আৰু। আৰু এনেকুৱা আমাৰ অৱস্থা, আৰু বহুতে হাঁহে আৰু আমাৰ অৱস্থা দেখি, কি ক'ম, একো ক'বলগীয়া নাই, কথা ক'ব নাপাওঁ, মানে নাজানো কি কৰিব পাৰোঁ নে নোৱাৰোঁ, কিবা কৰিব পাৰিম নে নোৱাৰিম, মানে মই নিজে ভাবি ভাবি কেতিয়াবা মানে ভাল নালাগে আৰু মনটো বেয়া লাগি থাকে এনেকুৱা ঘৰ দুৱাৰৰ কথা ভাবিলে। আৰু প্ৰথমেতো মই মানে ভিডিঅ' বনাবলৈ বেয়া পাইছিলোঁ ঘৰটোত, তথাপিও মানে সাহস কৰি বনাবলৈ লৈছোঁ, আৰু মানুহে হাঁহিব নেকি তেনেকুৱা আৰু ভিডিঅ' বনাব ভয় খাইছিলোঁ। তো একো নাই আৰু, এতিয়া যি মানুহ মানে যাৰ যি পৰিস্থিতি নতে তাৰ লগত চলিব পাৰিব লাগিব, তো তেনেকৈ চলি আছোঁ আৰু। নাজানো কপালত আছে নে নাই ভাল ঘৰ বন্ধাৰ, মানে সপোনটো আছে ঘৰ বনাৰ, তো বাস্তৱ কৰিব পাৰোঁ নে নোৱাৰোঁ সেইটো নাজানো। আৰু আপোনালোকে অকণমান মোক ছাপৰ্ট কৰিব প্লিজ, আপোনালোকেতো দেখিছে মোৰ মানে অৱস্থা বেয়া, একেবাৰে ঘৰ দুৱাৰৰ অৱস্থা একেবাৰে বেয়া। তো বেটিও কৈ থাকে মাক এতিয়া ঘৰ বনাবা ঘৰ বনাবা, তেতিয়া বেয়া লাগে আৰু বচাই থাকোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ, আশা কৰোঁ সবৰে ভাল। আৰু মোৰ অন্যতে নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিলে 11টা, মই কাম বন কৰিলোঁ আপোনালোকে দেখিলে, তো গা পা ধুই এতিয়া আহিলোঁ আপোনালোকৰ আগত, আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, লাষ্টলৈকে চাই যাব। মানে গা পা ধুলোঁ আৰু আজি যিহেতু সোমবাৰ, তো সেইকাৰণে পূজাও কৰিলোঁ। আৰু দেখিছে এইখিনি যে মুচিলোঁ, কি ধুনীয়া হৈছে এতিয়া দেখিছে, দেখিবলৈ ভাল লাগিছে। আৰু পিছফালৰখিনিও দেখা দিছোঁ আৰু, শুকালে ন এতিয়া ভাল লাগিছে, এয়া দেখিব পাৰিছে। এনেকুৱা সদায় মুচিব পাৰিলেহে ভাল লাগে, কিন্তু সদায়তো মুচিব নোৱাৰোঁ, তো কেতিয়াবা কেতিয়াবা মুচিম আৰু, মানে বাৰিষাৰ কাৰণে তেনেকুৱা হৈ আছিল। তো এতিয়া বাৰিষা যিহেতু নাই, ঠাণ্ডাৰ দিন আহিল, তো সেইকাৰণে মুচিলোঁ আৰু, তো ভালে থাকিব। বাৰিষা হ'লে মানে বৰষুণ দিয়ে, তো তেতিয়া আৰু বেয়া হৈ যায়, মানে বৰষুণ দিলে পানী পালে। তো আজি সোমবাৰ, ভাতটো নবনাম, বেটি ৰাতিপুৱা খাই গৈছে আৰু এতিয়া দুপৰীয়াৰ কাৰণে আছে, তাৰ কাৰণে তাক মানে আলু ভাজি কিবা কৰি ভাত খুৱাম। আৰু মই মানে ভাতটো নাখাওঁৱেই একেবাৰে, কিন্তু গাটো যিহেতু বেয়া, সেইকাৰণে মই মানে আটা লৈ আহিলোঁ দোকানৰ পৰা, আটা ৰুটি বনাম, নিমখ নিদিয়াকৈ তেনেকৈ খাম আৰু, নহ'লে একেবাৰে গাটো বেয়া হৈ যাব আৰু একো কৰিব নোৱাৰিম। তো সেইকাৰণে মানে খাম আৰু, একো নহয় ৰুটি খোৱা যায়, তথাপিও মানে মই নাখাওঁ আৰু। তো
আজি খাম বনাও আৰু এতিয়া যিহেতু এঘাৰটা চাৰে এঘাৰটা বাজিবৰ হ'ল, বেটিক স্কুল আনিব যাব লাগিব আৰু এইফালে দেখিছে কাপোৰ কানি সব ধুলোঁ আৰু। তো এতিয়া চাই থাকিব আৰু ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে। তো এতিয়া মই ৰুটি বনাই আছোঁ, এয়া দেখিছে কেৰাহীতে বনাই আছোঁ মানে, আৰু সেইটো কিবা নকৰিলোঁ, ইয়াতে বনাই লওঁ। ধুনীয়াকৈ ফুলিছে দেখিছে, আৰু ইফালে চাহ বহাই দিছোঁ। এয়া চাহ আৰু এখন ৰুটিখন দি দিওঁ। তো আগতে বনাই লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। তো এইফালে এয়া চাহ বনাই ল'লোঁ আৰু এয়া ৰুটি লৈছোঁ, তিনিখন বনালোঁ। নাজানো খাব পাৰোঁনে নাই, খাব ন মানে কিয় খাব নপাৰিমনে নাই, মানে মই ৰুটি খাই বেছি ভাল নাপাওঁ, তথাপিও মজবুত মানে খাই আছোঁ আৰু, খাওঁ খাই আছোঁ নহয় খাওঁ। তো আৰু কৈ আছোঁ ৰবা, আৰু মানে কি আৰু হ'ল, তাতে নিমখ নহয় ৰুটি, তো খাব একেবাৰে বেয়া লাগে। আৰু আৰু মানে বহুতে মোক হোমটোৰ ভিডিঅ' দিব কৈ আছিলে, কিন্তু মই কেনেকৈ হোমটোৰ ভিডিঅ' দিম, ঘৰত একোৱেই নাই দেখাবলগীয়া। আপোনালোকে মই যিখিনি মানে ভিডিঅ' বনাওঁ সেইখিনি আৰু এক্সট্ৰা কোনো নাই, আৰু মই সব জেগাতে মানে ঘৰৰ সব জেগাতে ভিডিঅ'খিনি বনাই লৈছোঁ। তো আৰু কেনেকৈ হোমটোৰ ভিডিঅ' দিম, তো তাকেই ভাবি আছোঁ মই কি হোমটোৰ ভিডিঅ' দিম, ঘৰত একোৱেই নাই দেখাবলগীয়া, তো সেইকাৰণে মানে দিয়া নাই। আৰু নাজানো পিছত পিছত চাম আৰু, যেতিয়া ঘৰ মানে ঘৰ দুৱাৰবিলাক বনাম তেতিয়া আৰু হ'ব জানি হোমটোৰ ভিডিঅ' এটা নিশ্চয়, কিন্তু এতিয়া নহয়, এবছৰ দুবছৰ পিছতে। তো সেয়াই ক'বলগীয়া আছিল আৰু, মানে বহুতে কৈ থাকে ন হোমটোৰ ভিডিঅ' লাগে, হোমটোৰ ভিডিঅ' দিবা এনেকৈ কৈ থাকে, মানে মই ক'ৰ পৰা হোমটোৰ ভিডিঅ' দিম মই নিজে মানে ভাবি থাকোঁ আৰু, কোনটো দেখুৱাম মানে ঘৰৰ কি বস্তু দেখুৱাম, মানে তাকে ভাবি ভাবি মানে মই নিজে হাঁহি উঠে আৰু, মই কি দেখুৱাম আৰু যে সব জেগাতে মানে মই ভিডিঅ'টো বনাওঁৱে সবখিনিতে আৰু কিনো দেখুৱাম। তো সেয়াই আৰু মানে মনত পৰিলে আৰু হোমটোৰ ভিডিঅ' আজি মানে ঘৰ গুচিলোঁ যিহেতু, তো মনত পৰিলে আজি। আৰু এতিয়া মই চাহখিনি খাই লওঁ আৰু ৰুটি চাহ, এতিয়া 12টাই বাজিলে। হেই এভৰিৱান, এতিয়া মই আছোঁ ধাননি পথাৰৰ মাজত, ইয়াত দেখিছে মানে ইহঁতে ছাগলীবিলাকৰ কাৰণে ঘাঁহ কাটিব গৈ আছে, ময়ো মানে ইহঁতৰ লগত যাওঁ আৰু অকণমান, মোৰ কথা শুনি শুনি হাঁহি আছে পুৰা। মই মানে এনেই আৰু ওলাইছোঁ, সদায় যাওঁ যাওঁ কৰোঁ কিন্তু এদিনো যাব নোৱাৰোঁ, আজি ওলালোঁ আৰু, বহুতে ভাল লাগে এনেকুৱা দেখিছে। এতিয়া কিমান 3টা বাজিলে আৰু পুৰা ধানবিলাক ওলাইছে আৰু, তো সিহঁতক গৈ আছে আগে আগে দেখাইছোঁ আপোনালোকক, তো আপোনালোকে চাই থাকিব আৰু। মই মানে এনেই গৈ আছোঁ আৰু, জোক আছে নেকি, জোক দেখাব লাগে, দৌৰি পেলাম আমাৰ ঘাঁহ কটা মানুহবিলাক, ছাগলী আছে। তো ইফালে ইহঁতে আহিছে ঘাঁহ কাটি আৰু মই পুৰা ভিডিঅ' বনাই আছোঁ, সিহঁতে মানে হাঁহি আছে আৰু মই মানে ভিডিঅ' বনাই দেখি। তো আৰু মানে এজনী ভতিজা বোৱাৰীজনীয়ে মানে মোক গান গাবলৈ কৈ আছে, যে গানটো আছে পকা ধানৰ মাজে মাজে সৰু সৰু আলি, তো সেই গানটো ক'বলৈ আছে। মই ভাবিলোঁ এবাৰ গাই দিওঁ কিন্তু লাজ লাগিলে আৰু নিদিলেও, দেখিছে ভতিজীজনী মানে কৈ আছে আৰু এনেকৈ কওঁ বুলি, কিন্তু মই গোৱা নাই, বহুতে লাজ লাগে আৰু মানুহৰ আগত এনেকৈ গান গাবলৈ। মই মানে আহিছোঁ আৰু ইয়াত ইহঁতৰ লগতে, এনেই মোৰ ছাগলী নাই, এনেই আহিছোঁ আৰু ভিডিঅ' বনাম বুলি অলপ মানে এনেই আহিব খোজোঁ, টাইম নাপাওঁ, তো সেইকাৰণে আজি টাইম পাইছোঁ আৰু আহিলোঁ। মানে ৰ'দটো বহুতে দিছে, বহুতে দিছে মানে বহুতে আছে আৰু, তো আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ অকণমান ধাননি পথাৰৰ মাজৰ ভিডিঅ'। আপোনালোকে দেখিছে ইমান ভাল লাগে ন ধাননি পথাৰৰ মাজত মানে দেখিলে, তো বাহঁত আহিছে, দেখিছে এইফালে, এইফালে বা আহিছে আৰু ভতিজী এজনী আহিছে, তো ইহঁতে কাটি আছে আৰু ছাগলীৰ ঘাঁহ, মই আনিম মানে, মোৰ ছাগলী আছিলে কিন্তু এতিয়া নাই, তো লৈ আহিম আৰু ছাগলী, তেতিয়া ময়ো এনেকৈ ঘাঁহ কাটিবলৈ, মোৰ মানে ছাগলী আনোতে আনোতে এইবিলাক ধানবিলাক সব কাটিবই, তেতিয়া ভাল হ'ব আৰু। তো ইফালে ই নোৱাৰে আৰু ঘাঁহ কাটিব, আৰু মই আমি মানে ইয়াত পথাৰৰ মাজত কি ফুল পালোঁ চাওক, ফুল নহয় কিবা বুলি কয় নাজানো আৰু, ভাল লাগিছে। দেখা থাকতো।
তো গাইজ আমি ঘরত আহিলো খা কাটি ছাগলীর কারণে আর এইফালে দেখিছে ই মক মানে সদায় ভিডিও বনাত চাই থাকে আর হাসি থাকে আর ভাবে কার লগত বা কথা পাতি আছে ফোনত এনেকে ভাবে কি জানি আর ভিডিওটো বেশি দীঘল নকরো যদি ভাল লাগছে তেনে হয় লাইক এটা করে দিব আর চ্যানেলটো যদি নতুন আছে তাহলে সাবস্ক্রাইব করে দিব আকো লগ পাইছো নতুন একটি ভিডিওর হইতে তো আজির কারণে এখিনিয়ে ধন্যবাদ।